সেলফি জোনত পরিণত হয়েছে 31 নং রাষ্ট্রীয় ঘাইপথ। পথচারীর আকর্ষণের কেন্দ্রবিন্দুত পরিণত হয়ে পড়েছে পথসুয়া। শুকুলার সৌন্দর্যয় হাত বাউলটি মাতে পথচারীক। পথর কাষত গাড়ি রখাই শুকুলার সৌন্দর্যত বিলীন হয় পথচারী। স্মৃতির মণিকোঠাত সযতনে রাখিবলৈ নিজকে আবদ্ধ করে ক্যামেরাত। নলবাৰীৰ পৰা টিহুলৈ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰে গলে কদমতলত দেখিব এই দৃশ্য। কহুৱাৰ সৌন্দৰ্যত চমকিত হৈ উঠিছে ঠাইখিনি। শুভ্ৰ আকাশৰ তলত শুকুলাৰ মেল, যেন এখন শুভ্ৰ দলিচাহে। পথৰ দাঁতিত গজি উঠা কহুৱাই এতিয়া আকৰ্ষিত কৰি তুলিছে পথচাৰীক। পথটোৰে যোৱা পথচাৰীসকলে এপলক নয়ন ভৰাই উপভোগ কৰিছে কহুৱাৰ সৌন্দৰ্য। হাতত থকা মোবাইল ফোনটোৰে লৈছে ইখনৰ পাছত আন এখন ফটো। কহুৱাৰ শুভ্ৰতাত খন্তেকৰ বাবে বিলীন হৈ গৈছে সকলো। মনত গুণগুণাইছে ডক্টৰ ভূপেন হাজৰিকাৰ অমৰ সৃষ্টি, কহুৱা বন মোৰ অশান্ত মন আলফুল হাতেৰে লোৱা সাৱটি। আমি মানে গুৱাহাটীৰ পৰা পাঠশালালৈ আহি আছিলোঁ। তাৰপিছত দেখিলোঁ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে ইমান ধুনীয়া একদম বগা হৈ আছে, গতিকে গাড়ী ৰখাই আমি মানে ফটো উঠিবলৈ আহিছোঁ আচলতে। আৰু কহুৱা দেখিলে মনটোতো আৰু ক'বই নালাগে, ভূপেন হাজৰিকাই কৈছেই কহুৱা বন মোৰ অশান্ত মন, গতিকে মন অশান্ত হৈ যায় আৰু সেই অশান্ত মন লৈ আমি আহিছোঁ ফটো উঠিম বুলি। খুব ভাল লাগে এই গোটেই মানে আকাশৰ লগত গোটেই বগা পৰিৱেশটো, মনটো কিবা এটা খুব মানে হেৰি লাগি যায়, কোমল কোমল অনুভূতি এটা মনটো মানে গ্ৰাস কৰি পেলায়, খুব ভাল লাগিছে। আমি আহি আছোঁ এতিয়া গুৱাহাটী আজাৰাৰ পৰা, আমি পাঠশালাত গাঁও ঘৰলৈ গৈ আছোঁ, কিন্তু দেখিলোঁ ইয়াত হাইৱে ৰাস্তাত ইমান ধুনীয়া কহুৱা পুলি আছে, গতিকে আমি ইয়াত ৰখাই পেলাই এতিয়া চেল্ফি উঠিব আহিছোঁ, ফটো উঠিব আহিছোঁ, আমি গোটেইকেইটা আহিছোঁ, গতিকে বৰ ভাল লাগিছে। এইখিনি মানে কি আমাৰ বৰমা জাষ্ট পাৰ হৈয়ে, নলবাৰী পাৰ হৈ বৰমা আমি টিহু পোৱাৰ আগে আগে গোটেই পথাৰখনত গোটেই পহুৱা পহুৱা মানে এখন মানে দলিচা এখন হৈ আছে, বগা দলিচা এখন হৈ আছে, বৰ ভাল লাগিছে। আৰু পূজাৰ আগে আগে এনেকুৱা ধৰণৰ পোহা দেখিলে মনটো বৰ ভাল লাগে। ভূপেন হাজৰিকাৰ গীতটো গাব, কহুৱা বন মোৰ অশান্ত মন, হয় ভাল লাগিছে, বৰ ভাল লাগিছে। খুব সম্ভৱ মানুহ ইয়াত যি হাইৱেদি যিখিনি মানুহ আহে, খুব সম্ভৱ যিবিলাকৰ এনেকুৱা চখ আছে নামি পেলাই খুব সম্ভৱ ইয়াত ফটো চটো লয় চাগে।